কেনেকুৱা লাগিলে যাত্ৰাটো? কাইলৈ তোমালোকে এবাৰ যাবা দৰ্শন কৰিবলৈ। এয়া মোৰ জেঠাই, এইফালে বৰমাই খানা চানা বনাইছে। হাই গাইজ, হোৱাটছআপ, কি খবৰ সকলোৰে? আশা কৰিছো আপোনালোক বহুত বহুত ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল, আৰু আজি ৱেলকাম বেক টু গুৱাহাটী, টু মাই হোম। আজি মই আছোঁ ঘৰত। যোৱাকালি ব্লগ বনোৱা নহ'লে বহুত কষ্টত আহি পাইছোঁহি, একদম জল্দা জলিকা। আৰু এতিয়া মই যাম বৰমাহঁতৰ ঘৰত ডিৰেক্টলি। বহুত গৰম, ৰ'দত ৰখি কথা পাতি আছোঁ। তো গাড়ীত বহোঁ, বৰমাহঁতৰ ঘৰত গৈ উৎপাত। আজি মোৰ বেগ চেগ ভৰালোঁ। মা মানে ৰাতিপুৱাতে গ'ল বৰমাহঁতৰ ঘৰত। আজি বৰমাই ভাত চাত বনাইছে, লাঞ্চ কৰিছে। মই যোৱা কথা নাছিলে, কিন্তু ভাবিলোঁ যে এবাৰ গৈ আহোঁ। তো সেইকাৰণে এতিয়া ময়ো ওলাইছোঁ, তাৰপিছত লগৰ চগৰ কেইটামান লগ কৰিম। প্লাছ আজিৰ পৰা মই জিমো যাম। তো আপোনালোকে বহুত দেখা পাব আজি ব্লগত। এতিয়া বহুত গৰম, উশাহ ল'ব পৰা নাই। আৰু গাইজ, মই জাষ্ট আহি পালোহি। খুব বতাহ মাৰিছে, ভাল লাগিছে, ৰ'দো দিছে খুব। ছেকেণ্ড ফ্ল'ৰ যাওঁ তালৈ। মা আছে, সেই এখন মা ইগনিছখন ইগনিছখন চলাই আছে ন, তো এইখন সবকৈ বহুত ডাঙৰ ডাঙৰ লাগি গৈছে। যি কি নহওক, এতিয়া যাওঁ। চবৰ লগতে আপোনালোকক চিনাকি কৰি দিওঁ এবাৰ। নমস্কাৰ, মই বৈষ্ণৱ দেৱীলৈ গৈছিলোঁ নহয়, বৈষ্ণৱ দেৱী ভ্ৰমণ কৰি আহি পাইছোঁহি। কেনেকুৱা লাগিলে যাত্ৰাটো? পাৰিলে তোমালোকে এবাৰ যাবা দৰ্শন কৰিবলৈ। এয়া মোৰ জেঠাই, গাইজ চিনাকি কৰি দিছোঁ অলপমান। নমস্কাৰ, ভালকৈ মোমো এই বৰমাহঁতৰ ঘৰত আহিছে। এয়া খানা, এয়া বৰমাই এফালে খানা চানা বনাই আছে, এইফালে বৰমাই খানা চানা বনাই আছে। বল তই মোৰ ঘৰলৈ যাবি। এতিয়া মাহঁত যাব ঘৰ, মা জেঠাই, মোমো মোৰ লগতে যাব ইয়াতে গাড়ীতে। আৰু মই যাম লগৰ এটাক লগ কৰিবলৈ সেৱাব্ৰতক। তো তাক লগ কৰাইছোঁ আপোনালোকক। অকণমান গাড়ীখন ঘূৰাই দিছে মোমাই মানে, আৰু মই এইখন ঘূৰাই লওঁ। এইখন নতুন ন, সেইখন চলাই পেলাই এইখন মানে এতিয়া বহুত টান টান লাগিছে চলাবলৈ, আৰু ডাঙৰ ডাঙৰ লাগিছে। সেয়া আৰু। আৰু এইকেইদিন আপোনালোকে অকণমান ঘৰুৱা ব্লগ চক দেখিব, অকণমান ফেমিলি চেমিলি আপোনালোকক লগ কৰাম। মাহঁতৰ লগত অলপ ফুৰা চুৰা প্লেন আছে, কিবা কিবি ফুৰিব মেলিব যাম। বহুত লগৰ চগৰ আহি আছে, লগৰবোৰৰ লগত ৰিউনিয়নছ হ'ব, কিবা কিবি হ'ব। তো তেনেকুৱা বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং ব্লগছ কিছুমান দেখা পাব এইবাৰ গুৱাহাটীতে। আৰু মাজে মাজে অলপমান ফুৰিব মেলিব যাম, সেইবোৰ দেখা পাব। তো এই চাওক আৰু, মই এতিয়া গাড়ীখন পটককৈ ঘূৰাই মেলি লওঁ। লগৰটো মানে কিবা টিউশ্যন আছিলে, তাৰপিছত চেছ হৈছে, কোচিং আছিলে, তাৰ চেছ হৈছে। তো তাক লগ কৰিম, লগ কৰি তাক ড্ৰপ কৰি আকৌ মই যাম আজিৰ পৰা জিম। তো বেয়া ইণ্টাৰেষ্টিং হ'ব, চাই থাকক। আৰু গাইজ, এতিয়া এই পিছফালে চাবা, ইয়াৰ কাৰণে মই আজি জিমটো কেনচেল কৰি দিব লগা হৈছে। ই বোলে বহুত দিন ফুৰিব যাব পৰা নাই, ফুৰাবলৈ যাম। সেইকাৰণে মই ভাবিছোঁ এখন কেইবিখন ঘৰত থৈ ইগনিছখন লৈ আহি পোক পাক ফুৰিব যাওঁ। এখন মানে অকণমান তেল কমি আছে, তেলটো মিলি যাব। মায়ে আকৌ ইখনত তেল মানে ফুল কৰি দিছে ন, তো এইখন লৈ আহি আমি তো অকণ ঘূৰি ফুৰিব যাম। তাৰপিছত সুস্মিতক কৈ দিব লাগিব যে মই নাযাওঁ জিম। তাৰপিছত বিশালক লগ কৰিম লগৰ এটা। তাৰপিছত সেয়া আপোনালোকক দেখাই আছোঁ এনেকৈ। বহুত আজি ইণ্টাৰেষ্টিং হ'ব গৈছে, এইটো পিছফালে কোচিং চোচিং কৰি আহিছে একেবাৰে। কি তুমি খেলিব গৈছা নে কোচিং কৰিব গৈছা? আৰে ৰাতিপুৱা ৰ'দ দিয়ে ন, পুৰা পুৰা এনে হাততে পিন্ধি হ'ব এইটো ফুলকে ইফালে যাব লাগিছিল, মই ফুল কৰি দিলোঁ লাইনটো। তো আমি আহিলোঁ আমাৰ ঘৰলৈ। এইখন গাড়ী উঠাই এতিয়া নিম। এখন মানে পোক পাক ভৰাবলৈ ভাল। এইটো লুকাইছে, ব্লগৰ পৰা লুকাইছে নেকি? লাজুকি লতা। The seasons come and go like thoughts of you. So guys, আমি এতিয়া গৈছো খাৰগুলি ফালে, বিকজ আমাৰ ওচৰ লোকেশ্যনটো সবতছে ওচৰটো হ'ল খাৰগুলি। আৰু সেৱাবতৰ বহুত পেট বিষাইছে বোলে ৰাতিপুৱা বা যোৱা কালিৰ পৰা, তাৰ অলপ পেটটোৰ অৱস্থা বেয়া। বাহিৰৰ বস্তু সেইকাৰণে খাব নালাগে, ঘৰৰ বস্তু খাবা ধুনীয়াকে, একদম ভাত চাত ভালকে খাবা। বাহিৰত এইবোৰ চানা টানা খালে হ'ব, এনেকুৱা ভোক লাগিছে সেইকাৰণে পেট বিষাইছে। ভোক ডায়েট কৰিবই লাগিব, ডায়েট নকৰিলে আজিকালি কেনেকৈ খিনাব? আজি ইয়াক খাব নিদিওঁ, ইয়াক আজি খিনোৱাই দিম বুলি চাই কেজি। আৰু গাইজ, আমি এতিয়া আহিছোঁ অকণমান খাৰগলি ফালে, অলপমান ফিল ল'বলৈ। এইফালে অহা হয় আৰু অলপমান ফিল ল'বলৈ, ব্ৰহ্মপুত্ৰখন অকণমান চাই যাওঁ মানে কেনেকৈ আছে, ঠিক ঠাকে ৰাখিছে নাই। তো এইখিনিতে অকণমান ৰখি তাৰপিছত সুস্মিতক চাগে পিক আপ কৰিম,
তারপিছত ৰাতি আকৌ বিশাল আহিছে, তাক মাতিছো আজি অলপমান মাংস চাংস বনাম, পুৰা কাটি মেলি ধুনীয়াকৈ চিকেন টিকেন মাহঁতে বনাব, দেখাইছো আপোনালোকক, পুৰা খাম। আৰু গাইজ এতিয়া আমি খাৰগুলিৰ পৰা আহিছোঁ মমো খাবলৈ। আজি সেৱাই আমাক মমো ট্ৰিপ দিছে, তাৰ বাৰ্থডে খুব অতি সোনকালে আহিছে, আৰু বাৰ্থডে পাৰ্টিটো আপোনালোকক দেখুৱাম। আপোনালোকৰ যদি খাবলৈ ইচ্ছা হৈছে সবৰে ইউ পি আই আইডিটো দি দিব, ই সবৰে বেংকত পইচা ট্ৰান্সফাৰ কৰি দিব, সেনেকুৱা অফাৰো আছে। তো সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি থওঁ, যোনে যোনে ছাবস্ক্ৰাইব হয় সিহঁতেই পাব অকল দেই, হয়নে? আৰু কি কি দিবা তুমি? একো নিদিওঁ, 1,00,000 টকালৈকে আপোনালোকে প্ৰাইজ জিকিব পাৰে। তো আমি এতিয়া ফাৰ্ষ্ট ইয়াতে খাই লওঁ মমো, আৰু আপোনালোকেও মমো খাব পাৰিব এনেকৈ ইয়াৰ বাৰ্থডে। আৰু ইয়াৰ আমাৰ মমোজ আহি পালেহি, ই দিছে পৰ্ক, ইয়াৰতো গাহৰি চাহৰি মাৰি মাৰি আছে, মানে টাইম লাগিব। তো এয়া আজি পৰাই ষ্টাৰ্ট কৰি দিছে, আজি পৰাই মানে পাৰ্টিখন আৰম্ভ কৰি দিছে। আৰু এতিয়া সেৱাৰ স্কুটিখন আছে গণেশ গুৰিত, তো গণেশ গুৰিৰ পৰা ই ল'ব স্কুটিখন, আৰু ইয়াক গণেশ গুৰিত ড্ৰপ কৰি আমি যাম ঘৰ। ঘৰ গৈ মই অকণমান কিবাকিবি কাম চাম কেইটামান আছে কৰিব লাগে, তাৰপিছত বিশাল আহিব আমাৰ ঘৰত, সেৱা বিশাল মই মোৰ কাজিনটো আজি গোটেইকেইটা ৰাতি ৰাতি মানে ঘৰত থাকিম, থাকি আমাৰ ঘৰতে আজি খানা চানা হ'ব মানে। Like a wave returns to the sea into the blue. Aro yeah guys, Guwahati's view ekdom GMCH o paharor upor pa bori age feel loi loi ami goi asu ondojjo. But in a cycle that I can lose each painful but itu hoa pa polai gise ja ja bitorle ja bitorle ja ebala আৰু গাইজ আহি পালোহি ঘৰ। ঘৰ আহি পাই ধুনীয়াকৈ অলপমান জিৰাইছো, বিশাল আহি আছে, হি ইজ অন দি ৱে, আৰু এইফালে ধুনীয়াকৈ মাহঁতে খানা চানা বনাই আছে। এইটো সেৱা প্ৰদক চাওক, ই ইয়াতো আহি পেলাই পঢ়ি আছে, ইয়াৰ কিবা কিবি এক্সাম চেক্সামৰ প্ৰিপেৰেশ্যনৰ কাৰণে ই অলপ প্ৰিপেয়াৰ কৰিছে, ইয়াক ডিষ্টাৰ্ব দিয়া নাই, হেডফোন লগাইছে যিহেতু। আৰু বাকী মই অলপমান ভিডিঅ' চিডিঅ' এডিট কৰোঁ, তাৰপিছত আপোনালোকক দেখাইছো, একদম দেখাইছো। আৰু গাইজ আমাৰ মাজত উপস্থিত হ'ল বিশাল, মই যিহেতু কৈছিলো বিশাল আহিব বুলি, তো এয়া বিশাল আহি পালেহি। হাই, কি খবৰ? ভাল চলি আছে আৰু। আমি কেইটা ইয়াতে অলপমান চিল মাৰিছো, ভাত চাত খাই অলপমান আড্ডা পিটিম আপোনালোকক দেখুৱাম। আৰু গাইজ এতিয়া আমি খানা খাব আহিছো, আৰু খানা আজি জেঠাই বনাইছে, জেঠাই কি বনাইছে আপোনালোকক অলপমান আইটেমটো দেখাই দিছো, মানে আমিও জীৱনত প্ৰথমে খাম চাগে এনেকুৱা, গোটেই মুৰ্গীডালে দি দিছে ৰ'ব। তো আজি যোনটো আইটেম জেঠাই বনাইছে সেইটো হ'ল এইটো মুৰ্গীটো, গোটেই মুৰ্গীটো আছে, বাকী ডিঙিটো নাই আৰু। তো এই গোটেইটো মালটো আমি আজি খাম, যিয়ে আমাৰ পোলাও চোলাও বনাই দিছে, আজিও মোৰ চিট ডে হৈ গ'ল, উপায় নাই। আৰু ইয়াৰ সেৱাই ধুনীয়াকৈ আহিছে, ইও আজি বেছি আৰু বহুত দিনৰ পিছত আজি ঠিকছে খাব, দি ডাইটিঙত আছিলে এইকেইদিন, পেটটো আপোনালোকে দেখিছে সোমাই গৈছে, আজি বহুত দিনৰ পিছত আকৌ খাব বিচাৰিছে। এইফালে ডিম চিম, হ্যাঁ বহুত আইটেম, আপোনালোকক দেখাম কেনেকৈ বনাই ৰেচিপিটো উইদাউট অভেন। এতিয়া আমি খাওঁ, ঠিক আছে, ডবৰি লওঁ চিপে বুলি আৰু। আৰু গাইজ আমি এতিয়া চবেই শুবাইছো, শুবাইছো মানে অলপ এতিয়া লেক্সা লেক্সা মাৰিম ইয়াতে, এই তলতে পকাতে ঢালাই কৰিলো, ভাবিলো ইয়াতে গোটেইকেইটা ঢালাই হৈ পেলাই ইয়াতে শুই যাওক, ৰুমত কোনো নহয়, চবেই পকাতে হৈ পেলাই জোচ চবাই। তো সেয়া আৰু, এই বিশাল ধুনীয়াকৈ আছে বহুত দিনৰ পাছত। এইটো ইয়াৰ ইয়াক ইয়াৰ লগত যদি প্ৰেংক কৰোঁ মানে কিমান মজা হ'ব ভাবি চাওক। এইফালে সেৱা কোনটো মাংস মাংস বনাইছে, ইমানে মাংস খাই দিলে, এইটো মাংস ফবিয়া বুলি কয় গাইছে, বেছি মাংস খাব নালাগে। বাৰু যি কি নহওক, আজি চাগে ভিডিঅ'টো ইনাফ হৈ গ'ল, ইয়াতে ভিডিঅ'টো এণ্ড কৰিছোঁ। আমি এতিয়া অকণমান বিদ্যুৎ লগত অলপমান কথা চথা পাতোঁ ন, চব ব্লগত দেখাই দিলে, বাকী আৰু নিজৰ মাজত অকণ থাকিব। বাৰু ইয়াতে ভিডিঅ'টো এণ্ড কৰিছোঁ, বাবাই, তেতিয়া আকৌ লগ পাম আপোনালোকৰ নেক্সট ভিডিঅ'ত। আৰু ঘৰটো বহুত কিবাকিবি চেঞ্জেছ হ'ল, সেইখিনি আপোনালোকক নেক্সট ভিডিঅ'ত দেখুৱাম ভালকৈ, আৰু সেইটো কাৰণে ষ্টে টিউন, ছাবস্ক্ৰাইব কৰিবা চবে। আৰু যদি এই যে চিনেমাখন যদি লাগে তোমালোকক, তেতিয়াহ'লে কমেণ্ট কৰিবা মোৰ সেই সৰু কালৰ, তেতিয়া মই আপলোড কৰিম। এণ্ড বাই, টেক কেয়াৰ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত, বাই। ঐ বাই বুলি কৈ দিছা, বাই বাই গাইজ, ইন দ্য নেক্সট ভিডিঅ'। ই ছোৱালীৰ নিচিনাকৈ হৈ দিছে বে, বাই। হানি কৰিব যাব, মোৰ ধুনীয়াতে ইয়াৰ ভিডিঅ' চাই দিব।